আছালাম নমস্কাৰ মোৰ শ্বাহিদ দ্য ইউনিক অসম ইউটিউব চেনেলসকলক স্বাগতম জনাইছোঁ যিসকলে এই বছৰ গুৱাহাটী বিশ্ববিদ্যালয়ত ইউ জি বা পি জি ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন লৈছে আৰু তেওঁলোকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেলত এডমিশ্যন ল'ব বিচাৰে তেওঁলোকৰ কাৰণে আজিৰ এইটো ভিডিঅ' বনাবলৈ গৈ আছোঁ আৰু আজিৰ এইটো ভিডিঅ' দেখুৱাম যে তেওঁলোকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেল এডমিশ্যনৰ কাৰণে ষ্টেপ বাই ষ্টেপ অনলাইনত কেনেকৈ এপ্লাই কৰিব সেইটো দেখুৱাম গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনাক অনুৰোধ জনাম যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল এখনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে আপুনি মোৰ চেনেলৰ ভিডিঅ'বোৰ চাব পাৰে এতিয়া আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি প্ৰথমতে আপোনাৰ মোবাইল ফোনৰ পৰা গৈ ক্ৰম ব্ৰাউজাৰত টাইপ কৰিব জি ইউ পি অ' আৰ টি এ এল ডট ইন আৰু সেইখিনি লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আপুনি চাব পাৰিব চাওক ইয়াতে ওপৰত লিখা আহিব গুৱাহাটী বিশ্ববিদ্যালয় আৰু ইয়াতে বহুকেইখিনি অপশ্যন দি আছে আপুনি একেবাৰে প্ৰথমতে ইয়াতে চাওক তিনিটা অপশ্যন দি আছে আৰু তিনিটাৰ মাজত এটা দি আছে ষ্টুডেণ্ট প'ৰ্টেল এক্সামিনেশ্যন ফৰ্মছ লগ ইন এইখিনি আপুনি এইখিনিত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব আৰু তাৰ আগতে আপুনি এইফালে একেবাৰে ওপৰত সোঁফালে তিনিটা ডট মিন আছে তাতে ক্লিক কৰি আপুনি স্ক্ৰল ডাউন কৰি তাতে ডেস্কটপ ছাইড বুলি এটা অপশ্যন পাব তাতে আপুনি টিক মাৰ্ক দি ল'ব দিয়াৰ পিছত ইয়াতে আপুনি দুটা অপশ্যন দেখা পাইছে লগ ইন উইথ পাছৱৰ্ড আৰু আনটো দেখা পাইছে লগ ইন উইথ অ' টি পি মই পাছৱৰ্ড আৰু এপ্লিকেশ্যন নাম্বাৰ লগ ইন কৰিম ছ' লগ ইন উইথ পাছৱৰ্ডত ক্লিক কৰিম আৰু এইটো আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ হ'ব আপুনি যেতিয়া অনলাইনত পি জি এডমিশ্যনৰ কাৰণে ফৰ্ম ফিল আপ কৰিছিল তাৰে এপ্লিকেশ্যন নাম্বাৰ আৰু ইয়াতে যি পাছৱৰ্ড আছে সেই এপ্লিকেশ্যন নাম্বাৰৰ এপ্লিকেশ্যন কৰাৰ পিছত আপোনাৰ মোবাইলত এটা পাছৱৰ্ড আহিছিল সেই পাছৱৰ্ডেৰে ইয়াত লগ ইন কৰিব লাগিব মোৰ ইয়াতে এখন এপ্লিকেশ্যন নাম্বাৰ আছে আৰু সেইখন এপ্লিকেশ্যন নাম্বাৰেৰে মই ইয়াতে লগ ইন কৰিম এতিয়া ইয়াতে মই এপ্লিকেশ্যন নাম্বাৰটো টাইপ কৰি ল'ম আৰু টাইপ কৰাৰ পিছত তাৰ তলতে পাছৱৰ্ডটো টাইপ কৰিম আৰু পাছৱৰ্ডটো টাইপ কৰি লৈছোঁ তাৰপিছত তলতে এটা কেপচা ক'ড দি আছে চাওক এইট প্লাছ নাইন এইট প্লাছ নাইন আপোনাৰ যিটো আহিব আপুনি সেইটোৱে ইয়াতে টাইপ কৰি দিব মই ইয়াতে চেভেণ্টিন লিখিম আৰু চেভেণ্টিন লিখাৰ পিছত একেবাৰে তলত চাওক লগ ইন বুলি এটা অপশ্যন দি আছে তাতে আপুনি ক্লিক কৰি দিয়ক আৰু ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখাব মানে লগ ইন হৈ যাব ইয়াতে আপোনাৰ নামটো দেখাব আপুনি যিটো নামত এই এপ্লিকেশ্যন আইডিটো আছে সেই নামটো দেখাব ওপৰত বাও সোঁফালে আৰু এইটোত যদি আপুনি তললৈ আহি যায় ইয়াতে বহুকেইটা অপশ্যন দেখাব এক্সাম ফৰ্ম ৰিভলিউচন এডমিট কাৰ্ড এক্সাম ফৰ্ম ডাউনলোড অনলি বেক ড্ৰপ আউট এক্সাম ফৰ্ম চিলেবাছ ডাউনলোড এনেকৈ তাৰপিছত চাওক এটা অপশ্যন দিছে হোষ্টেল ৰেজিষ্ট্ৰেশ্যন তাতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এনেকুৱা এটা ইণ্টাৰফেচ দেখাব ইয়াতে নিউ বুলি লিখা আছে আপুনি তাতে ক্লিক কৰি দিয়ক তাতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এই ডিটেইলছখিনি ইয়াতে দেখুৱাব চাওক আপোনাৰ নামটো আহি গৈছে জেণ্ডাৰ কলেজ ডিপাৰ্টমেণ্ট তাৰপিছত কোন চেমিষ্টাৰত বৰ্তমান এডমিশ্যন হৈছে ইয়াতে কণ্টেক্ট নাম্বাৰ ইমেইল ব্লাড গ্ৰুপ এই গোটেইখিনি দিবলৈ দিছে চাওক মই ইয়াতে ব্লাড গ্ৰুপ দিম ব্লাড গ্ৰুপ দিয়াৰ পিছত ইয়াতে ফাদাৰ্ছ নেমটো অট'মেটিক আহি যাব ফোন নাম্বাৰ মোবাইল নাম্বাৰ মই ইয়াতে মোবাইল নাম্বাৰটো টাইপ কৰিম মোবাইল নম্বৰটো টাইপ কৰি লওঁ ফাদাৰ্ছৰ মোবাইল নাম্বাৰটো টাইপ কৰাৰ পিছত ইয়াতে অকা পেচন দিব দিছে আপুনি ইচ্ছা কৰিলে দিব পাৰে নিদিব পাৰে ইমেইল আইডি দিব পাৰে নিদিবৰ কাৰণে কাৰণ ষ্টাৰমাৰ্ক দিয়া নাই মানে মেণ্ডেটৰী নহয় তাৰপিছত ইয়াতে মাদাৰ্ছ নেমটো আহি যাব আৰু মাদাৰ্ছৰ মোবাইল নাম্বাৰটো ইয়াতে দিবলৈ ক'ব মই মাদাৰ্ছৰ মোবাইল নাম্বাৰটো ইয়াতে টাইপ কৰি ল'ম মাডাৰ্ছৰ মোবাইল নম্বৰটো টাইপ কৰাৰ পিছত স্ক্ৰুল ডাউন কৰি তললৈ আহিলে ইয়াতে যাওক এটা বুক এটা অপশ্যন পোৱাৰ পিছত ষ্টাৰমাৰ্কৰ এটা অপশ্যন পাব নেম এণ্ড এড্ৰেছ অফ লোকেল গাৰ্জেন ইয়াতে যদি আপুনি গুৱাহাটীত কোনোবা মানুহ আছে তাৰ নাম আৰু তাৰ এড্ৰেছসমূহ দিব পাৰে যদি নাই তেতিয়াহ'লে আপোনাৰ ফাদাৰ্ছ নেম আৰু আপোনাৰ ফাদাৰ্ছ মানে আপোনাৰ যিটো হোম এড্ৰেছ হয় সেইটো দি দিয়ক এড্ৰেছখিনি দিয়াৰ পিছত তললৈ আহিলে ইয়াতে এটা অপশ্যন পাব কণ্টেক্ট নাম্বাৰ অফ লোকেল গাৰ্জেন ইয়াতে সেই গাৰ্জেনৰ কণ্টেক্ট নাম্বাৰটো ইয়াতে টাইপ কৰিব তাৰপিছত কণ্টেক্ট নাম্বাৰটো দিয়াৰ পিছত ইয়াতে চাওক লোকেল গাৰ্জেন ইমেজ বুলি এটা অপশ্যন পাব ইয়াতে লোকেল গাৰ্জেন যিজন আছে বা যাৰ নাম আপুনি এইমাত্ৰ দিলে তাৰ ইমেজটো ইয়াতে আপলোড কৰিব লাগিব তাৰ কাৰণে চুচ ফাইলত ক্লিক কৰি আপোনাৰ ফাইলচৰ পৰা আপুনি সেই ফাইলটো চিলেক্ট কৰিব লাগিব মই ইয়াতে সেই ফাইলটো চিলেক্ট কৰিম চিলেক্ট ইয়াতে কৰি ল'লোঁ আৰু চিলেক্ট কৰাৰ পিছত এইটো অট'মেটিক আপডেট হৈ যাব আৰু আপডেট হোৱাৰ পিছত ইয়াতে দেখুৱাব পাৰে নেটৱৰ্কৰ মোৰ ইণ্টাৰনেট শ্ল' থকাৰ বাবে সেইটো দেখুওৱা নাই অলৰেডি আপলোড হৈ গ'ল তাৰপিছত ইয়াতে আৰু ষ্টাৰমাৰ্ক থকা এটা অপশ্যন আছে আৰ ইউ ৰেচিডেণ্ট অফ কামৰূপ মেট্ৰ'পলিটান অৰ্থাৎ আপুনি কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ ষ্টুডেণ্ট হয়নে নাই যদি নহয় তেতিয়াহ'লে ন' আৰু যদি হয় ইছ দি দিব যিহেতু এইটো কেণ্ডিডেট বৰপেটাৰ হয় ছ' মই ইয়াতে ন' দি দিলোঁ তাৰপিছত প্ৰিভিয়াছ ইনষ্টিটিউট ইউনিভাৰ্চিটি অৰ্থাৎ ইয়াৰ আগত কোন ইউনিভাৰ্চিটি আছিলে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট নহয় গুৱাহাটী ইউনিভাৰ্চিটি চিলেক্ট কৰিব যদি নহয় তেতিয়াহ'লে আধাৰ চিলেক্ট কৰিব যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনৰ ষ্টুডেণ্ট আছিল সেইজন গতিকে মই ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি দি দিলোঁ তাৰপিছতে ডিক্লেৰেশ্যন আপুনি টিকমাৰ্ক দি দিব আৰু এইখিনি আপুনি পঢ়ি চাবও পাৰে নাপাবও পাৰে ইয়াতে ৰেগিঙৰ বিষয়ে কিবা কিবি দিয়া আছে তাৰপিছত ইয়াত আপুনি চাবমিট অপশ্যনত ক্লিক কৰি দিব আৰু ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পৰা প্ৰচেছিং হ'ব তাৰপিছত ইয়াতে চাওক ৰেকৰ্ড ছেভ ছাকচেছফুলি তাৰপিছত অ'কেটো আপুনি ক্লিক কৰি দিব আৰু ক্লিক কৰি দিলেই আপোনাৰ ফৰ্ম চাবমিট হৈ গ'ল গতিকে এইখিনি আছিলে প্ৰচেছ ইয়াতে গোটেইখিনি দেখুৱাব বা আকৌ যদি আহে তেতিয়াহ'লে এনেকৈ আহি যাব চ' এইখিনি আছিলে প্ৰচেছ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে বেলেগ আৰু প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি সকলোতকৈ আগত চাব পাৰে গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ